নমস্কাৰ, মই এইখিনিতে এটা কথা ক'বলৈ কাৰণে লাইভ আহিলোঁ। একচুৱেলি মই অনুষ্ঠান এটাত আছোঁ, কিবা মোৰ হৈ কিবা নিউজ ওলাইছে, গতিকে নিউজটো পাই নিজৰে হাঁহি উঠিছে। প্ৰথম কথা হ'ল, মই নিজৰ কামত গৈছিলোঁ, যাৰ যিটো নিউজ ওলাইছে নিজৰ কামতে গৈছিলোঁ। তাতে এজন ভাইটি থাকে, এটা এপাৰ্টমেণ্টত এজনেই নাথাকে, বহুত মানুহ থাকে, গতিকে ভাইটিজনৰ ওচৰলৈ নিজৰ কামত, আকৌ গানৰ কামত গৈছিলোঁ। সেই ভিজুৱেলখিনিয়ে দেখিছে আৰু মই বিশেষকৈ কৈছে যে মই গাড়ী চলাই পেলাই কাৰোবাক লৈ আহিছোঁ। মই গাড়ী চলাবই নাজানো, কাৰণ আজিলৈকে ষ্টেৰিঙে ধৰি পোৱা নাই। মই আৰু মোৰ মানুহজন আছিলোঁ, আৰু মানুহজনে মই গানৰ কামত গৈছিলোঁ, আৰু বাহিৰত ভাইটিজন ময়ে একেলগে কথা পাতি আছিলোঁ। তেওঁলোকে যোনে ভিজুৱেল লৈছে তেওঁলোকে দেখিছে, তেওঁলোকে মোক সুধিছিলে যে ইয়াতে মোক আহিছে নেকি। মই নাজানো, মই বেলেগ কামত আহিছোঁ বুলি। গতিকে মোৰ ফালৰ পৰা মই ক্লিয়াৰিফিকেশ্যনটোত মই এইটোৱেই দিছোঁ যে মই নিজৰ কামত গৈছিলোঁ, মোৰ কোনো কাৰো লগত সম্পৰ্ক নাই তেনেকুৱা ধৰণৰ মানুহখিনিৰ লগত। যেতিয়াই পাইছোঁ জাষ্ট হাই হেল্লো, আৰু আজিলৈকে এনেকুৱা ধৰণৰ কৰা নাই। কিন্তু মোৰ দীক্ষুদা আৰু বিজুবাৰ লগত মোৰ সম্পৰ্কটো আছে, ঘৰুৱা এটা সম্পৰ্ক। কিন্তু মোৰ যাৰ লগত সাঙুৰ খুৱাইছে তেওঁলোকক মই মোৰ গাড়ীত উঠাই নি পেলাই ক'ৰবাত থৈছোঁ বুলি কৈছে, সেইটো একদম মিছা। মই এতিয়া ইয়াত মই লাইভ আহি এইটোৱে ক'ব বিচাৰিছোঁ যে মোৰ সেই মানুহখিনিৰ লগত, জুমি বৰাৰ লগত মোৰ কোনো ধৰণৰ সম্পৰ্ক নাই, আৰু মই তেওঁলোকক নাজানো ক'ত আছে। মোক এনেই মোৰ নাম সাঙুৰ খোৱাটো মই ভাল পোৱা নাই, মই বেয়া পাইছোঁ, কাৰণ মই যিটো বস্তু কাম কৰাই নাই তো মোক কিয় মানে সাঙুৰ খুৱাইছে। মই গৈছোঁ সঁচা, কালি গৈছোঁ, চুমি বৰা পৰহিয়ে নোহোৱা হৈছিলে, কালি গৈছোঁ মাত্ৰ। মই বাবনৰ কাম, কাৰণ বাবনে কাম কৰে, সেইকাৰণে মই কামৰ কাৰণে গৈছিলোঁ। গতিকে মই ইয়াত ক্লিয়াৰলি কৈছোঁ যে মই কাকো ৰক্ষণাবেক্ষণ দিয়া নাই আৰু মোৰ এইটোৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই। থেংক ইউ।